का स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। पारो चराइक, विशेषकै बगा पारो चराइक आमि शान्तिर प्रतीक हिसाबे गण्य करू। पारो चराइक लै रचित एफाकि हल पारो चराइ उड़ि गल पाले नदीर पार इत्यादि बहुतो कविता आरो गीत शुनिबले पोवा जाय। आमार साधारणते पारो पोहा देखा जाय जदिओ विज्ञानसम्मतभावे पोहा देखा ना जाय, किन्तु कलाइगाव उन्नयनखण्ड अञ্চলৰ বাবে नियोजित कृषि विभागर कृषि प्रযুক্তি অভিকৰণ চমুকৈ আত্মাৰ ব্লক টেকনলজি মেনেজাৰ ডক্টৰ কল্যাণ বৰাৰ প্ৰচেষ্টাত পাৰ চৰাই বিজ্ঞানসন্মতভাৱে পালন কৰাবলৈ সমৰ্থ হৈছে। সাধাৰণতে ফাৰ্ম এখন খুলিবলৈ বহুতো ধনৰ প্ৰয়োজন, কিন্তু তাৰ তুলনাত অতি শান্ত চৰাই পাৰক কম পুঁজিৰে কম স্থানত পাৰ চৰাই ফাৰ্ম আৰম্ভ কৰিব পাৰে। পাৰৰ বহুতো জাত আছে, তাৰ ভিতৰত দেখি পাৰ পিঠে পুহিবলৈ ভাল, কিয়নো ইহঁতক কাঠ বা বাঁহেৰে তৈয়াৰী বাকচ বা আলমাৰীৰ দৰে ঠাক ঠাক কোঠাত পুহিব পাৰি। দৰং জিলাৰ কলাইগাঁও উন্নয়ন খণ্ডৰ অন্তৰ্গত গৰিয়াপাৰা গাঁৱৰ এগৰাকী শিক্ষিত যুৱক শ্ৰী সৌৰভজ্যোতি নাথে ডাক্তৰ কল্যাণ বৰাৰ পৰামৰ্শত আৰম্ভ কৰিছে এখনি পাৰ চৰাইৰ ফাৰ্ম। আত্মা আঁচনিৰ অধীনত আগবঢ়াইছে পাৰ চৰাই পালনৰ প্ৰদৰ্শনৰ ব্যৱস্থা। এখন ব্যক্তিগত মহাবিদ্যালয়ত প্ৰবক্তা হিচাপে কাম কৰা শ্ৰী সৌৰভজ্যোতি নাথে পাৰ চৰাই কিদৰে পালন কৰিছে সেই সম্পৰ্কে কি কয় শুনোৱা হওক। পাৰ চৰাই চাবলৈ গ'লে পাৰ চৰাই আচলতে বিশেষভাৱে এনে বেমাৰ নাই। যদি পাৰখিনিৰ যদি প্ৰটিনৰ অভাৱ হয়, কেলছিয়ামৰ অভাৱ হয়, ভিটামিন বি কমপ্লেক্সৰ অভাৱ হয়, তেতিয়া মানে পাৰখিনি গলখীৰা হয়, ৰাণীক্ষেত হয়। আচলতে আমি ৰাণীক্ষেত বুলি ক'লেও কিন্তু পাৰ চৰাইৰ আচল প্ৰকৃত বেমাৰটো হৈছে প্ৰটিনৰ অভাৱতে হয়। যেতিয়া আমি প্ৰটিনখিনি উপযুক্তভাৱে তেওঁলোকক যোগান ধৰিব পাৰোঁ, সিহঁতক যোগান ধৰিব পাৰোঁ, তেতিয়াহ'লে কোনো ধৰণৰ সিহঁতৰ বেমাৰ খুব কম বুলিয়ে ক'ব লাগিব। আৰু সেইমতে ছাৰৰ কথা মতে এতিয়া মই সেই দুযোৰৰ পৰাই এতিয়া মোৰ 20 পাৰ হৈছে। মই এতিয়া বিক্ৰী কৰিলোঁ 15-20 পৰ্যন্ত, আৰু এতিয়া পাৰৰ চাহিদাটো যথেষ্ট বেছি। গতিকে আগতে 180 পৰা বা 150 সিমানেই আছিল, কিন্তু এতিয়া 300-450 পৰ্যন্ত বিক্ৰী হয়। যোৱা দুৰ্গা পূজাত মই 10 বিক্ৰী কৰিছোঁ 450 কৰি। গতিকে সেইফালৰ পৰা য'ত আগতে মই এটা শূন্যত আছিলোঁ, গতিকে আজি শূন্যৰ পৰা মই মোৰ দানাৰ খৰচ 1000 যদি মই খৰচ কৰোঁ, মোৰ বিশেষভাৱে মোৰ 3000 এটা মোৰ ৰখি যায়। গতিকে মই 0 পৰা আৰম্ভ কৰি এতিয়া মই অকণমান হ'লেও আপগ্ৰেড হ'ব পাৰিছোঁ একমাত্ৰ আমাৰ ডক্টৰ বৰা ছাৰৰ সহযোগত। তেওঁ যিখিনি উৎসাহ দিছে, প্ৰেৰণা দিছে, আৰু আজি আপোনালোক যিদৰে আহি আমাক উদগনি এটা দিছে আগুৱাই যোৱাত, যে এনেধৰণে কৰিলে তুমি আগবাঢ়িব পাৰিবা। গতিকে মোৰ ইচ্ছা আছে যে আজি 20 আছে আৰু মোৰ বৃদ্ধি কৰা ইচ্ছা আছে, এখন বহল ভিত্তিত মানে বৃদ্ধি কৰা ইচ্ছা আছে। আৰু লগতে যোৱা আমাৰ এমাহ আগত এটা প্ৰগ্ৰেম হৈছিলে এই কলাইগাঁও উন্নয়ন খণ্ডৰ খণ্ড উন্নয়ন প্ৰবন্ধক BTM ডাক্তৰ কল্যাণ বৰা ছাৰৰ সহযোগত, আৰু আমাৰ দেওমৰ নৈ পশু চিকিৎসক ডাক্তৰ অলিভিয়া দাস বাইদেউৰ
আৰু হামিউল হক এই তিনিজন তিনিজনৰ সহযোগত আমাৰ এটা অনুষ্ঠান হৈছিলে ট্ৰেইনিং প্ৰগ্ৰেম যে পাৰ চৰাই পুহিলে আমাৰ উঠি অহা যুৱ প্ৰজন্মসকল যিসকলে নেকি এতিয়াও চাকৰি পিছত দৌৰি দৌৰি বয়স উকলি যায় যাৰ ফলত তেওঁলোকে হতাশাত হীনমনতাত ভুগি তেওঁলোকে কিছু পৰিমাণে মেণ্টেলিটি প্ৰব্লেমত ভুগিব লগা হয় কাৰণ অৰ্থনৈতিক সমস্যাটো এটা ডাঙৰ সমস্যা কাৰণ তেওঁলোক ডাঙৰ হোৱাৰ লগে লগে মাক দেউতাক বা আমাৰ মা দেউতাবিলাক লাহে লাহে বয়স হ'লে গুচি যায় যাৰ ফলত তেওঁলোকে আমাক চম্ভালিব নোৱাৰা হয় আৰু মানসিকভাৱে ভোগাৰ ফলতে এনেকুৱা মানসিক ৰোগীও কিছুমান পইচাৰ কাৰণে হোৱা আজিকালি দেখা যায় গতিকে মই আমাৰ যুৱ প্ৰজন্মসকলক মই এইটো এটা বাৰ্তা দিব বিচাৰোঁ বা এটা মেছেজ দিব বিচাৰোঁ যে তেওঁলোকে চাকৰি পিছত যি দৌৰি আছে কিন্তু চাকৰি পিছত দৌৰি হতাশাত ভুগি সময় নষ্ট কৰাতকৈ এটা স্বাধীনচিতীয়াভাৱে এটা যদি তেওঁলোকে পাৰ ফাৰ্ম মুৰ্গী ফাৰ্ম ছাগলী ফাৰ্ম এনেকুৱা ধৰণৰ যদি ব্যৱসায়িক ভিত্তিত তেওঁলোকে কৰিব বিচাৰে তেতিয়া মই আছোঁ আৰু সেই যোৱা মাহত হৈ যোৱা ছাৰৰ যিটো প্ৰগ্ৰেমত আমাৰ গাঁৱৰ যুৱবন্ধু আমাৰ মাইকী মানুহ তেওঁলোকক মাতি আনি ছাৰে যিখিনি উদগনি দিলে তেওঁলোকে খুব ভাল পাইছে আৰু মোৰ লগত সহযোগ কৰিছে যে তেওঁলোক এতিয়া প্ৰস্তুত হৈছে যে আমি প্ৰত্যেকে ঘৰত এখন এখন পাৰ চৰাই মুৰ্গী ছাগলী ফাৰ্ম এখন কৰিম আমি স্বাৱলম্বী হ'ব পাৰিম পাৰ চৰাইৰ খাদ্য হিচাপে মাকৈ বুট মাহ ঘেঁহু সৰিয়হ আদি গুড়ি কৰি পাৰবোৰক খাবলৈ দিব লাগে বৰ্তমান এই পাৰ চৰাইৰ ফাৰ্মখনে ওচৰ চুবুৰীয়াক বিজ্ঞানসন্মতভাৱে পাৰ চৰাই পালনৰ বাবে আগ্ৰহী কৰি তুলিছে BTM ডাক্টৰ কল্যাণ বৰাই কলাইগাঁও উন্নয়ন খণ্ডৰ কৃষকৰ বাবে আগবঢ়োৱা সুবিধাৰ বিষয়ে কি কৈ শুনোৱা হওক আমাৰ আত্মাৰ বিভিন্ন শিতানবিলাক এই 2021-22 বৰ্ষত চলিত হৈ আছে তাৰ ভিতৰত বিশেষকৈ কেপাচিটি বিল্ডিং এণ্ড স্কিল ডেভেলপমেণ্টৰ আণ্ডাৰত আজি আমি আহি আপোনালোকৰ ইয়াত পাৰ চৰাই ফাৰ্ম এখনৰ ওচৰত উপস্থিত হৈছোঁ এই অঞ্চলটিৰ নাম হৈছে গৰিয়াপাৰাৰ মৰণৈ কাষ ইয়াত আমি যোৱা মাহত আমি এখন ট্ৰেইনিং প্ৰগ্ৰেম এটা ইয়াত লওঁ আৰু এই ট্ৰেইনিং প্ৰগ্ৰেমটোত বিশেষকৈ মই আৰু ইয়াৰ আমাৰ ওচৰতে থকা দেওমনৈ পশু চিকিৎসকৰ লগত সহযোগত একেলগে আহি এই অঞ্চলৰ আমি 30জন কৃষকক পাৰ চৰাইৰ ক্ষেত্ৰত আমি এক ট্ৰেইনিং প্ৰদান কৰোঁ য'ত আমি দেখিলোঁ যে খুব সুন্দৰভাৱে সকলোৱে ট্ৰেইনিং গ্ৰহণ কৰিছে আৰু সকলোৱে আগবাঢ়ি যাবলৈ চেষ্টা কৰিছে ইয়াৰ ভিতৰত বিশেষকৈ বিগত 4 মাহ আগতে আমাৰ এই অঞ্চলৰে উদীয়মান যুৱক আৰু এটা অসমীয়া বিভাগত MA পাছ কৰা সৌৰভ নাথে এক নিদৰ্শনো দাঙি ধৰিছে তেখেতে মোৰ পৰা পৰামৰ্শ এটা লৈছিলে যে ছাৰ কি কৰিলে আমাৰ ঘৰতে অতি কম খৰচত কম মূল্যৰ ভিতৰত আমি ফাৰ্ম বনাব পাৰি কাৰণ আপোনালোক সকলোৱে জানে যে এখন ফাৰ্ম বনাব লাগিলে বহু পইচাৰ আৱশ্যক হয় আৰু ইয়াৰ কিন্তু পাৰ চৰাই ফাৰ্মৰ ক্ষেত্ৰত এক ব্যতিক্ৰম যে অতি কম খৰচতে আমি ইয়াক পোনপ্ৰথমে আৰম্ভণি কৰিব পাৰোঁ এই আৰম্ভণিৰ ক্ষেত্ৰত এক উদাহৰণস্বৰূপে সৌৰভ নাথে আমাক দেখুৱালে আৰু সঁচাকৈয়ে পাৰ ফাৰ্মখনৰ ক্ষেত্ৰত আমাৰ এক লাভজনক ব্যৱসায় মই এইটো কাৰণতে ক'ব বিচাৰিছোঁ যে আমাক ই অতি কম খৰচতে কাৰণ ইয়াৰ খাদ্যৰ খৰচ একেবাৰে কম বেমাৰ আজাৰো কম আৰু একেটা ঘৰতে বহু সংখ্যক পাৰ আপোনালোকে ৰাখিব পাৰে গতিকে পাৰৰ ক্ষেত্ৰত এই এক সুন্দৰ ব্যৱস্থা আৰু ঠিক তেনেকৈ যেনেকৈ হাঁহ কুকুৰা সেনেকুৱা ছাগলী ফাৰ্ম কৰিও আমাৰ উঠি অহা যুৱচামেও এক স্বাৱলম্বী হোৱাৰ নিদৰ্শন হ'ব পাৰে গতিকে ইয়াৰ উপৰিও আমাৰ আত্মাৰ স্কীমৰ ভিতৰত বৰ্তমানে আমাৰ 2021 বৰ্ষত চলি আছে ফাৰ্ম স্কুল ফিচাৰীৰ ওপৰত কৰিছোঁ যেনেকৈ তাৰপিছত আমাৰ আৰু কিছুমান ভাৰ্মি কম্পোজৰ কাম চলি আছে ভাৰ্মি কম্পোজৰ প্ৰডাকশ্যন কৰিছে আৰু তাত কিছুমান বায়' ফাৰ্টিলাইজাৰ ইউজ কৰি পেলাই তাক ভেলু এডিং কৰি পেকেজিং কৰি এক অধিক মুনাফাও আমাৰ কৃষকসকলে পাবলৈ প্ৰস্তুত হৈছে ইয়াৰ উপৰিও আমাৰ উমেনছ কেপাচিটি বিল্ডিঙৰ ক্ষেত্ৰত আমি আচাৰ জামজেলি প্ৰশিক্ষণ কেন্দ্ৰত প্ৰশিক্ষণ দিওঁ আমাৰ 3টা গোটে বৰ্তমান খুব সুন্দৰ কাম কৰি আছে আৰু ৰূপালী নাম দি আমাৰ ঔটেঙা আমাৰ যি গাঁৱৰ থলুৱা অঞ্চলতে পোৱা সকলোখিনি তেওঁলোকে যেনেকৈ ঔটেঙাৰ আচাৰ ভোট জলকীয়াৰ আচাৰ নেমু টেঙাৰ আচাৰ কৰদৈ আচাৰ তেওঁলোকে বনাই তৈয়াৰ কৰি ট্ৰেইনিঙৰ পৰা আহি বনায় আৰু সিয়াক এক
সুস্বাদু করে বাজার মুক্তিও করেছে আর সমাদরও লাভ করেছে। এক স্বাবলম্বী হওয়ার নিদর্শন আমার হাতত আহি পড়ছে। ইয়ার উপরেও আমি একটা রূপালী ভিসিএস স্টার্ট করেছো, যত নাকি আমার পটেটো ভ্যালু চেইন স্কুল, যত আলুর খেতি করবলে দিয়া হয়েছিল আমি 25 জন মানুষক, আর সেই খেতি করে উঠি আলুর বিভিন্ন ধরনের বীজর জ্ঞান লাভ করেছিল। ইয়ার পিছত সেই গ্রুপটুকই আমার সরকারের তরফরপা এপার্টর আসনির অধীনত 3.5 লাখ টাকার কিছু আলুর চিপস বনাবর কারণে মেশিনও প্রদান করেছিল, যত সেই মেশিন সমূহ ব্যবহার করেছিল। যদিও যা বিগত 2টা বছর যেহেতু কোভিড মহামারীয় দেখা দিছিল, বড় লাহে লাহে কামবিল করেছিল, যদিও এতিয়া যেতিয়া লকডাউন আমার খুলিলে এক নিদর্শন দাঙি ধরেছে। আলু ভুজিয়া, আলু খুরমা আর নরসিংহর যুক্ত আলু ভুজিয়া বনায় সেইটো বনাইছে, বাজার বড় সমাদর লাভ করেছে। যাবলি দুর্গা পূজার অষ্টমীর দিনাখনে এখন বিপণীও আরম্ভণি করেছে, যখন বিপণী নাকি অঞ্চল খুব সুন্দরভাবে চলি আছে। ইয়ার উপরেও আমার আত্মার তরফরপা এপার্টর অধীনত কল খেতির প্রদর্শনীমূলক বিভিন্ন অঞ্চল চলি আছে, আর ধান খেতিরও এক ক্যাফেটেরিয়া প্রোগ্রাম, আমি 10 বিধ ধান রুবলে সক্ষম হয়েছ, যত নাকি আমি দেখিছো যে ওসর থলুয়া জাতবিলাকৰ ভিতর আর হাইব্রিড জাতর ভিতর কোনটোৱে আমার অঞ্চলের এই মাটিখিনিত সুন্দরভাবে প্রোডাকশন দিব পারে, যেটে আমাক ভাল প্রোডাকশন দিব আমার সেইটোৱে ভবিষ্যতে আমি সেই অঞ্চল খেতি করে অধিক আমার কৃষকসকল লাভজনক হব। কলাইগাঁওর উন্নয়ন খণ্ডর ভিতরে ফকটপাড়া কৃষি চক্রর অন্তর্গত কদমতলা গাঁওত এপার্ট অর্থাৎ অসম কৃষি বাণিজ্য আর গ্রাম্য রূপান্তরণ প্রকল্পর অধীনত CIP জড়িয়ে আত্মার দ্বারা প্রায় 2 বছর আগতে রূপালী VCS গঠন করা হয়। প্রারম্ভণিতে এই রূপালী VCS-র 25 গৰাকী সদস্যারে 10টা আলুর বিভিন্ন জাতের প্রদর্শনমূলক খেতির ব্যবস্থা করা হয়। CIP-এ প্রায় 3.5 লাখ টাকার যন্ত্রপাতি, আলুর চিপস আর অন্যান্য সামগ্রী বনাবর বাবে আগবহায়। বর্তমান এই রূপালী VCS-এ আলুর খুরমা, ভুজিয়া আদি তৈয়ার করে এখন বিপণী স্থাপন করে বিক্রি করার ব্যবস্থা করেছে। তেখেতসকলে ব্যবহার করা আর কৃষি বিভাগের পৰা লাভ করা যন্ত্রপাতির উপর রূপালী VCS-র একগৰাকী কর্মকর্তা শ্রীলোহিত হাজরিকায় এনেদরে কয়। আমি এই রূপালী VCS-টো গঠন করা হয়েছিল 2019 চনতে। আমার অসম সরকারের দরং জেলা কৃষি বিভাগের ফালৰ পৰা আমার কদমতলা বাগিচা গাঁওখনক ক্লাস্টার ভিলেজ হিসেবে ধরা হয়েছিল, আর সেই ক্ষেত্রে আমি পর্যায়ক্রমে আলুর 10টা ডেমনস্ট্রেশন পাবলে সক্ষম হয়েছিল, আর সেই 10টা ডেমনস্ট্রেশন পার পিছতে এপার্ট আসনির জড়িয়ে লগতে আমার কলাইগাঁওর আত্মার জড়িয়ে আমার কলাইগাঁও ব্লকের আপনার ব্লক টেকনোলজি ম্যানেজার ডক্টর কল্যাণ কুমার বরাসারর তত্ত্বাবধানত আমার এই VCS-খন ইয়াত গঠন হয়, আর সেই প্রত্যেকটা ভ্যালু চেইন স্কুলখনকে আমি রূপালী VCS নামে আমি নামাকরণ করো, আর তেতিয়ারপরা আমি এই VCS-খন চলাই আহি আছো। বিভিন্ন সময়ত আমার সভা সমিতি এইবিলাক প্রতি সপ্তাহত এখনকৈ সভা অনুষ্ঠিত করা হয়েছিল প্রথম অবস্থাত, তারপরে আমার বিভাগীয় স্যার সকল এগ্রিকালচারপরা আহিছিলে, আমার বড়া স্যার আছিলে, আমার ডিস্ট্রিক্ট হর্টিকালচার কোঅর্ডিনেটর মোস্তাক গুলেন আহমেদ স্যার আছিলে, আর মাঝে সময়ে আমার এপার্টর বিষয়ববীয় সকল আহি আমাক বিভিন্ন ধরনের উৎসাহিত করেছিল, আর সেই আলোচনা চক্রের মাজতে বিভিন্ন আমার ক্লাসবিলাকর মাজতেই আমাকে একটা মানে তেওঁলোকৰ ফালৰ পৰা কোৱা হৈছিল যে আপোনালোকে কিছু চৰকাৰী সুবিধা আহিছে মেচিনৰ ক্ষেত্ৰত, গতিকে আপোনালোকে কেনেকুৱা ধৰণৰ ই কৰিব। আমি তেতিয়া প্লেণ্টাৰ, হাৰ্ভেষ্টাৰ বা গ্ৰেডিং মেচিন বা চিপছ বনোৱা মেচিন এইবিলাকৰ কথা কৈছিলে আমাক, তাৰ ভিতৰত আমি আলু চিপছ বনোৱা মেচিনটো আমি পচন্দ কৰিলোঁ আলোচনা মৰ্মে, আৰু তেতিয়াৰ পৰা আমি এই মেচিনটো পাবলৈ সক্ষম হওঁ। প্ৰায় 3.5 লাখ টকা মূল্যৰ এই মেচিনখিনি আমি পাবলৈ সক্ষম হৈছোঁ। তাৰপিছতে মেচিনখিনি পোৱাৰ পিছতে বিভিন্ন কোভিড-19 পরিবেশত দেশ জুরুলহর পরিপ্রেক্ষিত আমারও কামবিল লেহেমিয়া হয়ে যায়, আমি যথেষ্ট হতাশাত ভুগিছিল সেই সময়, কিন্তু তথাপিতো আমি হার নামানি আকু আমি নতুন উদ্যম আর নতুন প্রেরণার কাম করে আজির এই পরিবেশ পাবলে আমি সক্ষম হয়েছো। আপনাকে বর্তমান এই যন্ত্রকিটা ব্যবহার করে কি কি উৎপাদন করে আছে? আমি এই যন্ত্রটা মেইনলি
আমার এই যন্ত্রখিনি মেইনলি আলুর চিপসর কারণে হয়, আলুর বিভিন্ন প্রোডাক্টর কারণে হয়। এতিয়া চিপস বনাবলে যেটু আলু আমার প্রয়োজন সেই ভেরাইটিটা আমার ওসব পর্যাপ্ত পরিমাণে নাই। গতি তথাপিও আমি গাঁর খেতক বন্ধু তথা মূল যুব বন্ধুসলত আমি এনেই বহি না থাকি ভাবিছো যে এই মেশিনখিন কোনটো মেশিন ব্যবহার করে আমি যাতে যিকোনো একটা প্রোডাক্ট উলিয়াব পারো, রাইজর মাজত উলিয়া দিব পারো, এইটো লৈ আমি চিন্তা চর্চা করে আমি আলুর খুরমা, আলুর ভুজিয়া, লগতে কটা নিমকি, জিলাপি এনেকা ধরনের প্রোডাক্ট কিছুমান উলিয়াবলে আমি সক্ষম হয়েছো। সেইখিনি লৈ এই মেশিনখিন বর্তমানে আমি বহুয়াই থাকা নাই, মেশিনখিন আমি চলাই আছো বর্তমান। আপনার যিখিনি আপনার আপনার সামগ্রী বনাইছে কিন্তু চাহিদা কেনকা বা আপনার মানুষ কেনকা আপনার আদরি কেনকে লৈছে? চাহিদার ক্ষেত্রে আজি আমি কৃষ্ণপুরা বস্তুখিন পরীক্ষামূলকভাবে বনায় বনায় আমি যাবি দুর্গা পূজার আগতে আমার ওসরতে একটা ভগতপাড়া সেন্টার আছে, তাত আমি বিপণী এখন করি বলে ভাবিছিল, কিন্তু সরকারের বিভিন্ন এসওপির বাধা বাধ্যকতার বাবে আমি তাত দিব নোৱাৰিলো। হেহে আমার গাঁর সো মাজতে আমার গাঁর মেইন প্রবেশদ্বারের সম্মুখতে আমি বিপণী এখন খুলিলো পূজার সময়তে, আর সেই বিপণীখন অষ্টমী পূজার দিনা আমার ব্লক টেকনোলজি ম্যানেজার স্যার আৰু লগতে গুলেন আহমেদ স্যারের জড়িয়ে দোকানখন শুভ উদ্বোধন করা হয় বিপণীখন, আর রাইজর আমি যথেষ্ট সমাদর লাভ করছো। নতুন জায়গাত নতুন দোকান হিসাবে দিয়া হিসাবে আমার বস্তুখিন সম্পূর্ণ নির্ভেজাল বস্তু, আমার এটাই উদ্দেশ্য আমার গাঁও আমার দোকান, আর আমার বস্তুখিন নির্ভেজাল করে আমি আমার মানুষখিন খুয়াম, গতি সেই উদ্দেশ্য আগর রাখি আমি বস্তুখিন মানে বনাইছো আর রাইজে যথেষ্ট মানে আদরি লৈছে আমার। ইয়াৰোপৰি গাঁৱৰ মহিলা গোটসমূহেও ৰূপালী ভিচিএছৰ আঁচনিত ঔটেঙা, ভোট জলকীয়া, জলফাই আৰু গাঁৱতে উপলব্ধ সামগ্ৰী ব্যৱহাৰ কৰি উৎপাদন কৰিবলৈ লৈছে অতি সুন্দৰ সোৱাদযুক্ত আচাৰ। গতিকে আহক বিভিন্ন মহিলা গোটৰ সদস্যসকলক লগ পাওঁ আৰু তেখেতসকলৰ হৈ শ্ৰীমতী মণিকা বাৰেকে কি কৈ শুনো। প্ৰথমতে আমি গাঁৱৰ মহিলাখিনি গোটৰ জৰিয়তে আলোচনা কৰিছিলোঁ আৰু সেই সময়তে আমাৰ ইয়াতে আত্মা তৰফৰ পৰা কলাইগাঁও ব্লকৰ বিটিএম মহোদয় ডক্টৰ কল্যাণ বৰা ডাঙৰীয়া ছাৰ, তেখেতৰ লগত আমি যোগাযোগ কৰিলোঁ। তেখেতে যোগাযোগ কৰাৰ সময়ত তেখেতে আমাৰ গাঁৱতেই এখন 25-জনীয়া গ্ৰুপ কৰি দিয়া হৈছিল, সেই গ্রুপটোত নাম দিয়া হয়েছিল রূপালী ভিসিএস। সেই গ্রুপটোতে আমিও মহিলাসকলে জড়িত হলো আর এই গ্রুপটোত বিটিএম স্যার মহোদয়ের জড়িয়ে তেওঁলোকে বনোয়া আলু চিপস বনোয়ার নামত মেশিনসমূহ পাইছে, তাকে পুরুষকলে এই ভিসিএসটোর জড়িয়ে আলু চিপস, ভুজিয়া, কাটা নিমকি এইবিলাক বনোৱাত তেওঁলোকে কৰি আছে। আৰু আমি মহিলাখিনিয়ে 5টা গ্ৰুপৰ যেনে জয়মতী আত্মসহায় গোট, তাৰপিছত লক্ষ্মী আত্মসহায় গোট, প্ৰেৰণা আত্মসহায় গোট, মৌকুহি আৰু ৰূপালী আত্মসহায়, এই 5টা গোটৰ হৈ 3গৰাকীকে আমি বাছনি কৰি আমি জামজেলি আচাৰ কৰিবৰ কাৰণে আমি সিদ্ধান্ত ললোঁ। তাৰপিছত আমি বৰাচাৰলৈকে এখন দৰখাস্ত দিয়া হ'ল, সেই দৰখাস্ত মৰ্মে ছাৰে আমাক এগ্ৰিকালচাৰ সমীপতেই তো আচাৰ প্ৰশিক্ষণ কেন্দ্ৰত আমাক প্ৰশিক্ষণ কেন্দ্ৰতেই আমাক 15গৰাকী মহিলাক প্ৰশিক্ষণ দিয়াই আনিলে 29/6/2021 তাৰিখে। তাৰপিছতেই আমি এসপ্তাহমান ৰৈ আমাৰ গাঁৱতেই পোৱা সহজতে থলুৱা সামগ্ৰী যেনে ঔটেঙা, ভোট জলকীয়া আৰু গোল নেমু আৰু কৰদৈ এইসমূহ দেখিছোঁ গাঁৱতেই পচি সৰি যায়। আমি থিৰাং কৰি ললোঁ মহিলাসকলে যে আমি ট্ৰেইনিং লৈ বা এই গাঁৱৰ মহিলাসকলে এনে বহি থকাত আচাৰ বনাবলৈ আমি আৰম্ভ কৰিলোঁ। প্ৰথমতে আমি
20 কিলো আচার বনালো এই 20 কিলো আচার আমি আমার উছরে পাজরে গাঁৱৰ ৰাইজকে আমি বিক্ৰী কৰিলো তেওঁলোকে আমাৰ আচার ভাল পায় তেওঁলোকে আমাক উৎফুল্লিত কৰিলে হে হে আমি আজি 150 কিলো আচার বনাবলৈ সক্ষম হৈ বিক্ৰী ইতিমধ্যে বিক্ৰীও কৰিলো কি কি আপোনাৰ কিহৰ কিহৰ আচার বনাইছে বৰ্তমান প্ৰথমতে আমি ঔটেঙাৰ বনালো তাৰ পিছত গুলনেমু তাৰ পিছত ভোট জলকীয়া আৰু কৰদৈ আপোনাৰ এই সামগ্ৰীবিলাক আমি দেখিছো বহুত দূৰৰ পৰা নিয়া বুলি কোন কোন ঠাইৰ পৰা আপোনাৰ নিছে ইয়ালৈকে আপোনালোকৰ পৰা আমাৰ পৰা গুৱাহাটী সেক্ৰেটৰিয়েটলৈকে গৈছে মঙলদৈ ইফালে ডিব্ৰুগড় বিশ্বনাথ চাৰিআলি আৰু ইফালে পশ্চিমে আপোনাৰ ওদালগুৰি জিলাৰ অৰঙাজুলি বামনজুলি এনেকৈ গৈ আছে উল্লেখযোগ্য মহিলা গোটৰ সদস্যই নিজেই জোখামেলা বটলত ভৰোৱা কাম কৰে আশা কৰা হৈছে আত্মাৰ দ্বাৰা ৰূপায়িত প্ৰশিক্ষিত আঁচনিসমূহে কৃষক ৰাজ্যক আৰু অধিক উপকৃত কৰিব किसान भाइयों गांठ बांध लो बहुत बहुत है काम की समृद्धि के पैगाम की मिट्टी के मिजाज को समझो मिट्टी के हर रास को समझो मिट्टी की तुम जांच कराओ मुफ्त सॉइल हेल्थ कार्ड ले जाओ कभी मुनासिब बीज लगाओ सही किस्म की खाद ले आओ जितनी जरूरी उतनी डालो सही मात्रा खुद पहचानो इसको अपना मंत्र बना लो मिट्टी की सेहत तो जानो बात बहुत है काम की कम लागत अधिक वरदान की किसान भाइयों गांठ बांध लो आज ही मिट्टी की जांच कराएं राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में কৃষক সকলৰ বিভিন্ন সমস্যাৰ সমাধানৰ লগতে শেহতীয়া প্ৰযুক্তি আৰু প্ৰয়োজনীয় আনুষংগিক দিশৰ বিষয়ে জানিবৰ বাবে চাবলৈ নাপাহৰিব কৃষি দৰ্শন প্ৰচাৰিত হয় প্ৰতি সোমবাৰৰ পৰা শুকুৰবাৰলৈ সন্ধিয়া 5:30 বজাৰ পৰা 6 বজালৈ